বুঢ়া বয়সলৈকে এইটো চাকৰিকে কৰি থাকা আৰু আমি গোটেই জীৱনটোতো ভাড়া ৰুমতে থাকিম ন কিন্তু এটা কথা মনত ৰাখিবা ভাল সুবিধা দুনাই কেতিয়াও নাহে তই যি দেখিছ যি শুনিছ সেয়া তোৰ লগতে ৰাখ আৰু শুন ককাই আৰু দেউতাই তোৰ লগত এই বিষয়ে কথা পাতিব খুজিলে তই গুৰুত্ব নিদিবি তুমি চাই যোৱা কেনেকৈ পলাশ আৰু গুণগুণৰ বাহুত বন্দুক থৈ মই গুলি ফুটাওঁ অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।